এই সংক্ৰান্তত শিলাপথাৰ থানাৰ গোচৰ নম্বৰ চাৰিশ ঊনৈছ দুহেজাৰ একৈছ ইতিমধ্যে ৰুজু হৈছে ভাৰতীয় দণ্ডবিধি আইনৰ তিনিশ ছয় ধাৰাত আৰু এই সংক্ৰান্তত মানে আমি যিখিনি ব্যৱস্থা ল'ব লাগে আমি সেইখিনি ব্যৱস্থা মানে তদন্তত আগবাঢ়িম মই জনামতে তেখেতক এতিয়া আৰক্ষী চাউলে মানে ক্ল'জ কৰিছে মহেন্দ্ৰ শইকীয়া মোক ফোন কৰিলে মোক সোণাল বুলি কয় সোণাল ক'লে ছাৰ এনেকৈ এনে কেছ এটা আছিলে মই আছোঁ ঘৰতে ছাৰ তুমি আহাচোন মই অলৰেডি শ্বিলঙত পাই গ'লোঁ তাৰপাছত ক'লে জিত সোণাল চিনি পাওঁ জিতু সোণালৰ নামটো চিনি পাওঁ ছাৰ দেউতাকৰ কি নাম শুনিলোঁ দেউতাৰ নাম কি এটা কৈছিলে মই পাহৰি থাকিলোঁ তাৰপিছত এনেকুৱা আচলতে তেখেতৰ কিবা মেট্ৰিক পৰীক্ষাৰ চাৰ্টিফিকেট জালি উঠে কিবা এটা হৈছিলে বুলি তেখেতে লিখা বুলি ইণ্টাৰভিউবোৰ গৈছিলে তেতিয়া অলপ তাত ফ্ৰিকুৱেঞ্চ ব্ৰাছৰ পৰা মানে খেলিমেলি এটা পালে তাৰপিছত কেচখন সিহঁতৰ ফলপা আহিলে তাৰপৰা আমাৰ শইকীয়া চাই আহিলে ক'লে সোধ পোষ্টা কৰিলে ল'ৰাটোক মাতি থৈ গ'ল ঊনত্ৰিছ তাৰিখ দিনা তাৰপৰা ত্ৰিছ তাৰিখ দিনা আমি গৈছোঁ তাৰপৰা মোৰ আগত কৈছে কৈছে এনেকুৱা এনেও এটা হ'ব তেখেতক যদি বঙালবেলত পঠাব নালাগে তেতিয়াহ'লে কিবা এটা অংক এটা কৈ দিব লাগিব তেতিয়া সুধিলোঁ মই ছাৰ কি অংক কৈ দিব লাগিব তেখেতে এমাউণ্ট এটা ক'লে মানে ফিফটি থাউজেণ্ড এমাউণ্ট এটা ক'লে মোক মই আমাৰ দীপাংগৰ সোণাল হয় তেখেতকো লৈ গৈছিলোঁ ল'ৰাটোকো লৈ গৈছোঁ নিজ মোক খোৱাই কথা পতা দিছোঁ তাৰপিছত সেইটো পতাৰ পিছত সি থানাৰ পৰা ওলাই আহিলে থানাৰ পৰা ডাছ থানা ফ্ৰণ্টে ফ্ৰণ্ট ডাছ হোটেল এখন আছে তালৈ লৈ গ'ল তাৰ ল'ৰাটোক ক'লে যে কিমান দিব পাৰিবা ছাৰ বোলো মোৰ তো পইচা পাতি নাই দেখিছে আপোনাৰ ঘৰৰ বস্তা মোৰ দেউতাৰ হোটেল ঢুকালে সেই বুলি ক'লে তাৰপিছত নাই কিবা এটা দিয়া তেতিয়া যোনটো ল'ৰাজী ঢুকাইছে যিটো সোণোৱাল তেখেতে পইচা এহেজাৰ টকা দিছে তাঁতো তা হোটেলত পইচাটো নল'লে এহেজাৰ বুলি কোৱাৰ লগে লগে তাৰপৰা ল'ৰাটোৱে ক'লে কি আৰু কিবা এটা কিবা এটা মিলাই দিওঁ আপুনি ধুৰাখক তিনি হাজাৰ টকা কেছ দিলে বাৰু সেই তিনি হাজাৰ লৈ পেলাই তেখেত গুচি গ'লগৈ যিটো সোণোৱালকে মোকে ক'লে বোলে মই কামটো কৰি আহোঁ তুমি তোমালোক অলপ ৰ'বা তেতিয়া গাঁওবোৰে ক'লে মই মোৰ কাম আছে অলপমান মই ছাৰ গৈ থাকোঁ এখেতলোকক আপুনি বিদায় দিব বোলে ঠিক আছে তুমি গৈ থাকা এখেত দুজনক ইয়াত থৈ যোৱা তাৰপিছত তেখেতে আহিলেগৈ আৰু তেখেত গুচি গ'ল আমাক থানাতে থ'লে আকৌ তেখেত ডেৰটামান বজাত আহি পেলাই আমাক মাতিলে আমি গ'লোঁ তাৰপৰা কিবা এই ডাকুমেণ্টৰ চিজ ফাইল এটা কৰিব লাগে বোলে চিজাৰ কৰিব লাগে বুলি ক'লে ডাকুমেণ্ট তেতিয়া তেখেতে দুইখিনি ডাকুমেণ্ট চেক কৰি পেলাই নামকেইটা বেলেগ বেলেগ পালে সেই বেলেগ পোৱাৰ কাৰণে অ' চি চাৰৰ ওচৰত লৈ গ'ল আমাক অ' চি ছাৰক ক'লে যে ছাৰ এইটো এইটো এনেকৈ এনেকৈ বেলেগ বেলেগ নামত আছে একেটা নামত নাই অ' চি ছাৰে চাই ক'লে বোলে তুমি কোনখন স্কুলত পৰীক্ষা দিছিলা যিটো সুধিছে আৰু যিটোৱে ক'লে মই যে তেখেতে পঢ়া স্কুলখনৰ কথা ক'লে বোলে দুয়োখন ছাৰে দুয়োটা পৰীক্ষা তাতে দিছিলা বোলে হয় ছাৰ গোটেই মাষ্টৰজনে চিনি পাইছিলে নাই যিটোৱে ক'লে চিনি পাইছিলে ছাৰ অঁ ঠিক আছে তেতিয়াহ'লে এটা শইকীয়া ছাৰক ক'লে অ'চি ছাৰ বোলে এটা কাম কৰিব লাগিব আমি তেখেতলৈ এখন জাননী দিব লাগিব তুমি এতিয়া এই ডাকুমেন্ট দুইখিন ডাকুমেন্ট সিল তেখেতক থাকে এটা দিয়া এখেতলোকক তুমি কিবা এটা কৰি পঠিয়াই দিয়া শইকীয়া ছাৰে আনি পেলাই ডকুমেণ্টখিনি এণ্ট্ৰি কৰি মোৰ উইটনেস হিচাপে ললে আৰু চহীটো ললে ডকুমেণ্টখিনি লৈছে বুলি কলে তাৰপিছত মই কাইলৈ গাঁওবুঢ়াক মাতি পঠিয়াম গাঁওবুঢ়াৰ চহী এটা লাগিব আৰু তোমালোকে এতিয়া যোৱা আৰু আমি হেডমাষ্টৰৰ লগত কৰিব লাগিব জাননীখন দিব লাগিব সিমানখিনি কৈ আমাক পঠিয়াই দিলে আচ্ছা আৰক্ষীয়ে যিটো দাবী কৰিছে যিটো তেখেতক মানে অকল দাবী কৰা বুলিয়ে তেখেতক ভয় খুৱাইছে মানে তেখেতৰ ওপৰত দবাব ঢালিছে বুলি তুমি বঙালমাৰী যাব লাগিব এইটো কেছটো ইমান সহজ নহয় বহুত খেলি মেলি আছে ইয়াত এই কেচটোৰ কাৰণে তুমি বঙাল মাৰি যাব লাগিব বছৰটো টান আছে অঁ অঁ এটাটো পইচা ডিমাণ্ড কৰিছে আকৌ ওপৰত মানে ভয় খুৱাই আছে তেখেতে সেইটোতো মানসিকটো অলপমান প্ৰেছাৰ পৰিবই যেন যিবোৰ পঞ্চাছ হাজাৰ টকা তেখেতৰ নিচিনা ল'ৰা এটাই পতককৈ অকস্মাতে ক'ৰবাত বিচাৰি পোৱাটো কঠিন আকৌ তাতে তেখেতে অলপমান ভয় খাই আছে কোনোদিন পুলিচৰ ওচৰত গৈ পোৱা নাই যে এনেকুৱা এটা হ'লে কিজানি মই সঁচাকৈয়ে জেল যাম কিন্তু মোক জেলত বহুত অত্যাচাৰ কৰিব আগতে শুনিছোঁ বোলে মই যেতিয়া ঘূৰি আহিছিলোঁ তেতিয়া কৈছে মোক গাড়ীতে বোলে আগতে শুনিছোঁ বোলে বহুত মাৰ ধৰ কৰে এনেকৈ ধৰি নিয়াবোৰক সেইকাৰণে সি অলপ ভয় খাই আছিলে তেহেঁতৰ মেণ্টেলি মানে হেৰিটো ইমান ঠিক হোৱা নাছিলে মানে